ফুল ফলে জাতিষ্কার করেছে অরণ্যর সৌন্দর্য।
দিনৰ সুমধুৰ কণ্ঠস্বৰে দুগুণী বহাইছে চিউতি। জাগিছে মনত চিৰদিনৰ বাবে থাকি যাম যেন মই এই টংগ ভগা অৰণ্যৰ মাজত। এই অরণ্যরে সৌন্দর্যতার মাজতে বিলীন করে দিন তেনে গোটে সৰুবৰৰ জলত নানা ৰঙে প্ৰদুম ফুলবোৰ কেনেদৰে ফুলি আছে সেই সৰুবৰৰ সৌন্দৰ্য বঢ়াই। আহা আহা সখী হওক, এই অৰণ্যৰ সুন্দৰ পৰিৱেশত স্নান কৰি সেই সৰুবৰৰ জলত আমাৰ মনৰ কামনা সৰু পূৰণ আৰু মন প্ৰাণ উটুৱাই দিওঁ গৈ সৌ সৰুবৰৰ জলৰ কিন্তু সখী আহি যদি কোনো পাওঁ সৌ স্থানে এই নিৰ্জন অৰণ্যৰ মাজত কোনো নাহে কোনো নাহে সেই স্থানে। গতিকে মনে যাওঁ বলা যাওঁ আমি সৰু সৰু কাষে বলা।